সাম্প্ৰদায়িক পুৰস্কাৰ 1932 1932 চনৰ সাম্প্ৰদায়িক পুৰস্কাৰসমূহ কি কি আছিলে ইয়াৰ প্ৰধান কৃতিসমূহ কি কি আছিলে তাৰ বিষয়ে খুব চমুকৈ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম 1931 চনৰ 7 ছেপ্টেম্বৰৰ পৰা 1 ডিচেম্বৰলৈকে লণ্ডনত যি দ্বিতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিলে সেই মেজমেলত ভাৰতৰ প্ৰতিনিধিত্ব সম্পৰ্কে কোনো সিদ্ধান্তত উপনীত হ'ব নোৱাৰিছিলে আৰু তেতিয়াৰ ব্ৰিটিছৰ প্ৰধানমন্ত্ৰী আছিলে মেকড'নেল্ড তেওঁ সাম্প্ৰদায়িক প্ৰতিনিধিত্ব সমস্যাৰ বিফলতাৰ এই সুযোগ লৈ 1932 চনৰ 16 আগষ্ট তাৰিখে ভাৰতৰ এই সাম্প্ৰদায়িক প্ৰতিনিধিত্বৰ যিটো জটিল সমস্যা এই সমস্যাটো সমাধান কৰাৰ কাৰণে তেওঁ এই বিখ্যাত সাম্প্ৰদায়িক পুৰস্কাৰ ঘোষণা কৰিছিলে গতিকে 1932 চনৰ এই সাম্প্ৰদায়িক পুৰস্কাৰৰ বিশেষ কিছুমান দিশ আছিলে যে মুছলমান ইউৰোপীয় সম্প্ৰদায় সেইসকলৰ বাবে পৃথক নিৰ্বাচক মণ্ডলী গঠন এই পুৰস্কাৰ অনুসৰি মুছলমান আৰু ইউৰোপীয় সম্প্ৰদায় আৰু শিখ সম্প্ৰদায়ৰ লোকক পৃথক সাম্প্ৰদায়িক নিৰ্বাচক মণ্ডলীৰ দ্বাৰা নিৰ্বাচন কৰাৰ বিধান থাকিব বুলি কৈছিলে আৰু সেয়েহে মুম্বাইৰ কিছুমান নিৰ্দিষ্ট সমষ্টিত পৃথক প্ৰতিনিধিত্বৰ কাৰণে আসন সংৰক্ষিত হ'ব বুলি কৈছিলে বিশেষকৈ সেই মুম্বাইৰ যি নিৰ্দিষ্ট সমষ্টি আছিলে তাত বিশেষকৈ মাৰাঠাসকলৰ বাবে 7খন আসন পৃথককৈ সংৰক্ষণ কৰিছিলে ইয়াৰ পিছতে দলিত শ্ৰেণীৰ বাবে পৃথক সমষ্টি দলিত শ্ৰেণীৰ লোকৰ কাৰণে বিশেষ সমষ্টি থাকিব আৰু সেই সমষ্টিবিলাকত কেৱল দলিত শ্ৰেণীৰ লোকেহে ভোটদান কৰিব অৱশ্যে এই দলিত শ্ৰেণীৰ লোকসকলে সাধাৰণ সমষ্টিটো ভোটদান কৰাৰ অধিকাৰ থাকিব তৃতীয়টো হৈছে যে ভাৰতীয় খ্ৰীষ্টান আৰু এংলো ইণ্ডিয়ানৰ বাবে পৃথক প্ৰতিনিধিত্ব ভাৰতীয় যি খ্ৰীষ্টান আৰু এংলো ইণ্ডিয়ানসকল আছিলে তেওঁলোকৰ কাৰণে পৃথক প্ৰতিনিধিত্বৰ ব্যৱস্থা থাকিব লাগিব বুলি ঘোষণা কৰিছিলে আৰু বিশেষকৈ মহিলাৰ কাৰণে কিছু সংখ্যক আসন সংৰক্ষণ কৰিব বুলি তেওঁ ঘোষণা কৰিছিলে ইয়াৰ পিছতে যি বনুৱা শ্ৰেণী আছিলে জমিদাৰীসকল আছিলে উদ্যোগপতিসকল আছিলে ব্যৱসায়ী সেইসকলৰ বাবেও পৃথক আসন সংৰক্ষণৰ ব্যৱস্থা কৰিছিলে বিশেষকৈ যি ব্যৱসায় উদ্যোগ আৰু খনি সম্প্ৰদায়ক প্ৰতিনিধিত্ব কৰা যি আসন আছিলে সেই আসনকেইখনক চেম্বাৰ্ছ অৱ কমাৰ্চ বুলি তেতিয়া ঘোষণা কৰিছিলে আৰু ইয়াৰ উপৰিও জমিদাৰীসকলৰ কাৰণেও আসন নিৰ্ধাৰিত কৰিব বুলি ঘোষণা কৰিছিলে ইয়াৰ পিছতেই যি এই সাম্প্ৰদায়িক ঘোষণা কৰিছিলে মেকড'নেল্ডে তাৰ এই 10 বছৰৰ মূৰত পুনৰ মূল্যায়ন হ'ব বুলি কৈছিলে বিশেষকৈ এই 10 বছৰৰ পাছত বিভিন্ন সম্প্ৰদায়ৰ সমিতি সাপেক্ষে এই ব্যৱস্থাৰ পুনৰ মূল্যায়ন কৰিব পাৰিব বুলি কৈছিলে যাৰ জৰিয়তে তেওঁলোকে কিছু ইয়াত সাল সলনি কৰিব পাৰিব বুলি কৈছিলে গতিকে দেখা যায় এইকেইটা আছে মূলতঃ সাম্প্ৰদায়িক ঘোষণা আছিলে মেকড'নেল্ডৰ গতিকে ইয়াৰ প্ৰধান আমাৰ ত্ৰুটিসমূহ কি কি আছিলে বিশেষকৈ আমি যদি ইয়াত চাওঁ এই সাম্প্ৰদায়িক ঘোষণা স্বায়ত্ত শাসনৰ পৰিপন্থী বা বিৰোধী আছিলে বিশেষকৈ এনে ব্যৱস্থাই নাগৰিকৰ মাজত যি ৰাষ্ট্ৰৰ প্ৰতি থকা আনুগত্যতা সেই আনুগত্যতাৰ বিভাজন ঘটায় নাগৰিকে তেওঁলোকৰ আনুগত্যতাত ৰাষ্ট্ৰৰ সম্প্ৰদায়ৰ দৃষ্টিকোণেৰে বিভাজন ঘটায় আৰু ইয়াৰ ফলত ৰাষ্ট্ৰৰ ঐক্য আৰু সংহতিত ব্যাঘাত জন্মে সাম্প্ৰদায়িক যি ঘোষণা কৰিছিলে সেই ঘোষণাৰ আন এটা ক্ৰুটি হ'ল নিৰ্বাচক মণ্ডলী ভোটাধিকাৰ আৰু প্ৰাৰ্থীৰ অৰ্হতাক লৈ হিন্দু মুছলমানৰ মাজত বিভাজন সৃষ্টি হৈছিলে সাম্প্ৰদায়িক ঘোষণাৰ ফলতেই সাম্প্ৰদায়িক সংঘৰ্ষটো বৃদ্ধি হৈছিলে আৰু এই সাম্প্ৰদায়িক সংঘৰ্ষই বিশেষকৈ ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিত প্ৰভাৱ পেলায় আৰু এই সাম্প্ৰদায়িক সংঘৰ্ষ ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতিৰ বাবে সুৰক্ষিত নহয় সাম্প্ৰদায়িক ঘোষণাই বিশেষকৈ ভাৰতবৰ্ষত হিন্দু আৰু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষটো মাত্ৰা বৃদ্ধি কৰিছিলে অৱশেষত ইয়াৰ ফলতেই ভাৰতক দ্বিখণ্ডিত কৰি পাকিস্তান নামৰ এখন নতুন দেশ প্ৰতিষ্ঠা কৰাত ইন্ধন যোগাইছিলে
ইয়াৰ পিছতে আন এটা ত্ৰুটি হৈছে যে চৰকাৰী চাকৰি স্কুল কলেজ আদিত আসন সংৰক্ষণৰ ব্যৱস্থা সাম্প্ৰদায়িক প্ৰতিনিধিত্বৰ ফলত চৰকাৰী চাকৰি স্কুল কলেজ আদিত নামভৰ্তিকৰণৰ বিষয়টো সংৰক্ষণৰ ব্যৱস্থা প্ৰৱৰ্তন কৰা হ'ল আৰু ইয়াৰ ফলতে বহু ক্ষেত্ৰত ব্যক্তিৰ যোগ্যতাতকৈ সাম্প্ৰদায়িক যোগ্যতাৰ ওপৰতহে অধিক গুৰুত্ব আৰোপ কৰা হৈছিলে এইকেইখনৰ আন এটা দুখ আছিলে যে ব্ৰিটিছ চৰকাৰৰ যি সাম্প্ৰদায়িক ঘোষণা সেই সাম্প্ৰদায়িক ঘোষণাৰ দ্বাৰা ক্ৰমান্বয়ে ভাৰতত যি জাতীয়তাবাদী আন্দোলন গঢ়ি উঠিছিলে সেই জাতীয়তাবাদী আন্দোলনক প্ৰতিৰোধ কৰাৰ এটা মূল উদ্দেশ্য আছিলে এই ঘোষণা বিশেষকৈ ইচ্ছাৰ বিৰুদ্ধে সাম্প্ৰদায়িক পুৰস্কাৰ জাপি দিয়া হৈছিলে কিছু লোকৰ ক্ষেত্ৰত বিশেষকৈ উদাহৰণস্বৰূপে যদি আমি কওঁ যে খ্ৰীষ্টান যিসকল মহিলা আছিলে সেই মহিলাসকলে পৃথক প্ৰতিনিধিত্বৰ বাবে কেতিয়াও দাবী কৰা নাছিলে কিন্তু তেওঁলোকে দাবী নকৰা স্বত্বেও তেওঁলোকৰ ওপৰত এই পৃথক নিৰ্বাচক মণ্ডলী জাপি দিয়া হৈছিলে ইয়াৰ পিছতে পৃথক নিৰ্বাচক মণ্ডলীৰ ঐতিহাসিক ইয়াৰ কোনো ভিত্তি নাছিলে বিশ্বৰ কোনো এনে এখন দেশ নাছিলে য'ত ধৰ্ম লিংগ নাইবা বৰ্ণৰ ভিত্তিত পৃথক নিৰ্বাচক মণ্ডলী আৰু প্ৰতিনিধিত্বৰ ব্যৱস্থা নাই আৰু সেয়েহে পৃথক নিৰ্বাচক মণ্ডলীৰ ঐতিহাসিক ভিত্তি নাই পৃথক নিৰ্বাচক মণ্ডলীৰ ক্ষেত্ৰত বৈষম্য দেখিবলৈ পাওঁ বিশেষকৈ খ্ৰীষ্টান আৰু ইউৰোপীয়ানসকলক অধিক গুৰুত্ব দিয়া দেখা গৈছিল উদাহৰণস্বৰূপে সেই সময়ত ভাৰতত ইউৰোপীয় লোক দেশকেইখনত আমাৰ ভাৰতবৰ্ষত শতকৰা 0.1% জন তেতিয়া 1% তেতিয়া ইউৰোপীয় লোকসকল আছিলে কিন্তু তথাপিও তেওঁলোকক 10খন আসন দিয়া হৈছিলে ইয়াৰ উপৰিও এই পৃথক নিৰ্বাচক মণ্ডলীৰ ক্ষেত্ৰত হিন্দু আৰু মুছলমানসকলৰ মাজতো বৈষম্য দেখিবলৈ পোৱা গৈছিলে বিশেষকৈ হিন্দুসকলৰ স্বাৰ্থৰ এক পৰিপন্থী ব্যৱস্থা আছিলে এইটো উদাহৰণস্বৰূপে বংগত হিন্দু সম্প্ৰদায়ৰ জনসংখ্যা 44% আছিলে তাত আৰু তাত মুঠ আসন আছিলে বিধানসভাৰ 250খন আৰু সেই 250খন আসনৰ কেৱল 80খন আসনহে হিন্দু সম্প্ৰদায়ৰ লোকৰ কাৰণে নিৰ্ধাৰিত কৰিছে ইয়াৰ দ্বাৰা মুছলমান সম্প্ৰদায়ৰ লোকৰ অধিক সহানুভূতি দেখুওৱা হৈছে যাতে দেশখন বিভাজিত হয় গতিকে এইকেইটা আছিলে মূলতঃ সাম্প্ৰদায়িক ঘোষণাৰ ক্ৰুটি আৰু সামৰণিত এইটোৱেই ক'ব পাৰোঁ যে আমি যে সাম্প্ৰদায়িক পুৰস্কাৰৰ কোনো প্ৰয়োজন নাছিলে এই ঘোষণাই বিশেষকৈ দেশ বিভাজনৰ বীজ ৰোপণ কৰি বিশেষকৈ পাকিস্তান নামৰ দেশ এখন সৃষ্টি কৰাৰ যি পথ সেই পথটো মুকলি কৰিছিলে